যেনেকৈ কমল দশ্বানে দুটি মনত জনাকত যেনেকৈ দম দিছিল তেনেকুৱা টাইপত লাভ এংগলটো মই কেনেকুৱা মোৰ হাতত বহুত সময় কম সময় মানে বহুত কমি গৈছিলোঁ মই তই মোক ভাল পাবি নে তাই কয় মই পাম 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 মানে কোনো সেই নাই মানে পাম পাম মানে ভয় মানে তোমাৰ ক'ব গ'লে বাৰ ঘণ্টা নহওঁতে তাই ঢুকাই গ'ল এনেকে তোমাৰ লগত মই যেনেকৈ কথা পাতি আছোঁ ৰাতিপুৱা তুমি দহটা বাত ঢুকাই যাবা মানুহ দেখাত ধুনীয়া সেইটো মেটাৰ নকৰে মেটাৰ কৰে অন্তৰখন চ' আজি আমাৰ লগত আছে কমল দাস তেখেতৰ বহুতো ষ্টৰি আছে একচুৱেলি তেওঁৰ জীৱনত এটা এটা বুলি নহয় বহুত ডাঙৰ ধুমুহা পাৰ হৈ গৈছে সেইখিনি কথা পাতিম আৰু লগতে তেওঁ বহুত পেৰা নৰ্মেল এক্সপিৰিয়েঞ্চ কৰিছে আমি তেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ লওঁ বহুতে বহুতে ভাল পায় মোক কৈ থাকে যে পেৰা নৰ্মেল এক্সপেৰিয়েঞ্চ দিবচোন চ' সেইটো কাৰণে আপোনালোকে যিহেতু ভাল পায় সেইটো কাৰণে মানিব ট্ৰাই কৰোঁ আৰু আপোনাক প্ৰথমলৈ স্বাগতম জনাইছোঁ ধন্যবাদ হিমাশ্ৰী ধন্যবাদ তুমি আমাক ইয়ালৈ মাতি অনাৰ বাবে একদম খুবেই আমি তোমাৰ কাৰণে সহায় জনাইছোঁ বাকী মানে কোনটো ক'ম লাভ হেংগুলটো ক'ম ডাঙৰ বহুত ডাঙৰ ধুমুহাটো পিছত ক'ম বাৰু ঠিক আছে মানে কি ভালপোৱা বোলা বস্তুটো এনেকুৱা হ'ব লাগে সত্য বিশ্বাস এই দুটা বস্তুৰ ওপৰত ভালপোৱা চলে আজিৰ দিনৰ ৰিলেশ্যনশ্বিপ বহুতো আছে হয়তো তই এইটো কৰিলে মই এইটো কৰিম মইতো কৰিলে তইতো কৰিবি এইটোৰ ওপৰত বহুত মানে চলে সেইকাৰণে হয়তো আজিৰ দিনৰ ৰিলেশ্যনশ্বিপবোৰ খুব মানে বেছিদিন নিতিকে হয়তো দুই দিনৰ কিন্তু ভাল সম্পৰ্ক হয়তো বহুত কম কিন্তু ভাল সম্পৰ্ক হয়তো ভগৱানে নাৰাখেও হয়তো তেনেকুৱা এটা ঘটনা মোৰ লগত হৈ গ'ল কাহিনীটো ষ্টাৰ্ট হৈছিল মোৰ নিজৰ জীৱনৰ কাহিনীটো ষ্টাৰ্ট হৈছিল টু থাউজেণ্ড এইটিনৰ লাষ্টৰ ফালে মানে যেতিয়া মোৰ মাৰ ব্লাড কেঞ্চাৰ চলি আছিল অঁ মোৰ মাৰ নাম পূৰ্ণিমা দাস যেতিয়া ষ্টাৰ্টিং হ'ল ব্লাড কেঞ্চাৰ তেতিয়া কি হ'ল চিটুৱেশ্যনটো মোৰ খুব বেয়া কাৰণ মূলৰ ভাইটি বিতু দাস আমি দুজনে একদম কান্দি কাটি উৎপাত ক'ত কি কৰোঁ মানে জীৱন হ'ল পৃথিৱীখন কলা ক'লা দেখিছোঁ একো দেখা নাপাওঁ মাৰ অবিহনে কি কৰিম কিন্তু মায়ে যিখিনি ছাপৰ্ট কৰে সেইটোতো কোনো দ্বিতীয় এজন ব্যক্তি কৰিব নোৱাৰে সেইটোতো সঁচা কথা এই পৃথিৱীত মায়ে ডাঙৰ বস্তু সেইটো ময়ো মানো এতিয়াও মানো আগতে মানিছোঁ তো সেইখিনি টাইমতে এজনী শিল ছোৱালী যাৰ নাম ফেচবুকত এনেই কণ্টেক্ট হৈছে বাৰু লগ পালোঁ তাইৰ নাম ৰিয়া ফেচবুকত আছিল ৰিয়া শৰ্মা বুলি কিন্তু ঘৰত আচল নাম সীমা সীমা দে শৰ্মা কি হ'ল তাইক মই সৰু বুলি মাতোঁ সৰু ঘৰত সব চবতকৈ সৰু সেইকাৰণে ময়ো মানে এনেকুৱা টাইপ নহয় যে জান ধূন সোণ সেইবোৰ নহয় আৰু মই মানে কেনেকুৱা টাইপ তাইক মই ঘৰৰ পৰা পাতে কাৰণে সৰু বুলি মাতে মই সৰু বুলিয়ে পাতোঁ মানে কেচটো কি যেতিয়া মাৰ কেঞ্চাৰ হ'ল তেতিয়া ঘৰৰ পৰা ঘৰৰ ফালৰ পৰা বৰ ফচ দিলে গোটেইখিনি মানুহে কি তই বিয়া পাতিব লাগে হয়তো ঘৰখন এতিয়া অকলশৰীয়াব তই কি কৰিবি কিবা এটা কৰ মই কৈছোঁ মই এনেকৈ সুবিধা পাতিব নোৱাৰোঁ বিয়া পতা এটা নিজৰ ইনকাম আছে নিজৰ দায়িত্ব আছে এনেকৈতো বিয়া পাতিব নোৱাৰি নহয় ঘপককৈ তাৰপিছত আৰু মাৰ কাণত অলপমান পৰা নপৰাকৈ পৰিছিলে বন্ধুত্ব হিচাপে মায়ে কৈছিল কি ভাল পাব লাগে কিন্তু শৰ্মা ছোৱালী বুলি গম পাইছিল মায়ে শৰ্মা ছোৱালী বুলি গম পাই মায়ে কৈছিল কি তই ভাল নাপালেই ভাল নেকি বা অলপ আগ নাভাবিবি এনেকৈ ক'লে সেই কথাটো কৈ গ'ল বা অলপমান কাণত এনেকৈ আৰু মানে তেনেকুৱা অলপ কৈ গ'ল ঠিকে আছে মই ইমান ভাবিলোঁ আৰু নাই লাইটকৈ লৈছোঁ তাৰপিছত মা ঢুকাল ঢুকোৱাৰ পিছত কি হ'ল তাইৰ লগত যেতিয়া মই প্ৰথম যেতিয়া ভাল পাইছিলোঁ ভাল পোৱা এংগলটো হ'ল তাইক মই দম দি ভাল পাইছিলোঁ যেনেকৈ কমল দৰ্শনে দুটি মনত জনাকত যেনেকৈ দম দিছিল তেনেকুৱা টাইপত লাভ এংগলটো মই কেনেকুৱা মোৰ হাতত বহুত সময় কম সময় মানে বহুত কমি গৈছিলোঁ মই যে তই মোক ভাল পাবিনে তাইকো মই পাম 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 মানে কোনো সেই নাই মানে পাম পাম মানে ভয় তাৰপিছত মই একদম ছোৱালীটো কৈছোঁ মই কিন্তু ছোৱালী মাৰি পেলাম দে তোক এনেকৈ কৈছিলোঁ জোকাইছে খঙতে মানে খঙো উঠিছে তাৰপিছত আৰু তেনেকৈ ক'লোঁ তাৰপিছত ৰিলেশ্যনশ্বিপটো আছোঁ যদিও তাইয়ো মানে চিৰিয়াছ হোৱা নাই মই যদি ইমানটা চিৰিয়াছনেছ নাই কিন্তু মোৰ নিজৰ মাৰে কেঞ্চাৰত পৰি আছে মই আৰু ইমান চিৰিয়াছত যাব নোৱাৰোঁ খালী জাষ্ট আছে সেনকুলে তাৰপিছত ঢুকাল মা ঢুকোৱাৰ পিছত তাই ৰিয়েলাইজ কৰিলে মই বেয়া নহয় বুলি তাৰপিছত আৰু ময়ো ক'লোঁ কি শৰ্মা ছোৱালী তোমালোকৰ ঘৰত মোক মালি ল'ব জানো তাৰপিছত তাই কৈছে বাৰু চাওক তাৰপিছত মই গম পালোঁ কথাটো কোনোবাজনে ক'লে তাইৰ লগৰ কস্তুৰি হীৰা তাইৰ সখী তো তাইনে কিবা একো ইঞ্চিডেণ্ট এনেকুৱা সিদ্ধান্তৰ মাজত আলোচনা কৰিছে মাকে মোক কৈছে কি তাই মোক কৈছে কি ল'ৰা ভাল হ'লে নিশ্চয় দিম এইবিলাক বামুণ জাতি আমি চব মানুহে সেইবোৰ ভাবি লাভ নাই তাৰপিছত কথাটো শুনি খুব ভাল লাগিল যিমান যি হওক এটা শৰ্মা ছোৱালী যদি লৈছে থাকে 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 তাই গুৱাহাটীত তাৰপিছত আৰু মোৰ ঘৰতো প্ৰব্লেম নাই তাৰপিছত এনেকুৱা প্ৰব্লেম নাই খালী অলপমান সেইটোৱে ইছ্যু আছিল বাকী আৰু এনেও এনেকুৱা প্ৰব্লেম নাই তাৰপিছত আৰু আমাৰ লাভ ষ্টৰিটো চলি যায় আছে তাৰপিছত মইতো জীৱনত জিৰ' জিৰ' ল'ৰা এটাকতো হিৰ' বনাবৰ কাৰণে বহুত টাফ ন এটা জিৰ' ল'ৰা হিৰ' হ'বৰ কাৰণে হয়তো বহুতৰ ৰিলেশ্যনশ্বিপত তেনেকুৱা বহুত হয়তো বেলেগ ছোৱালী এৰি থৈ যাব তাৰপিছত আৰু মইতো এনেকৈ থাকিলোঁ তাৰপিছত ভাবিলোঁ ভাবিলোঁ ইনকাম কি কৰোঁ জীৱনত লকডাউন তাৰপিছত চবৰে অৱস্থা বেয়াই তাৰপিছত লকডাউনটো মোৰ আশীৰ্বাদ হ'ল মই তেতিয়া আমি জাষ্ট শ্বৰ্ট মুভি আগৰ পৰা কৰি আছোঁ কিবা কিবি সৰু সুৰাকৈ তেনেকুৱা নহয় কিন্তু ইনকাম চ'ৰ্চৰ পৰা জিৰ' তাৰপিছত আৰু কি হ'ল ৱেডিঙৰ লগত ৰিলেটেড এটা দুটা কাম কৰিলোঁ চালোঁ ৱেডিংটো বহুত ডাঙৰ মাৰ্কেট এখন আমাৰ বিশেষকৈ ইণ্ডিয়াত বহুত ডাঙৰ মাৰ্কেট হয়তো এনেকুৱা মাৰ্কেট এখন পাবলৈ সম্ভৱ নহয় কিন্তু সেই হিচাপত নিজেও ষ্ট্ৰাগল কৰিব লাগিব কিছুমান ক্লায়েণ্টক সময়মতে বস্তুও দিব লাগিব ন তাৰপিছত আৰু সেই হিচাপে কামটো আগবাঢ়ি গ'ল নিজৰ কামখিনি কৰি গ'লোঁ ক্লায়েণ্ট নতুন নতুন গোটালোঁ তাইকতো সময় নিদোৱে মই তাইক কয় যে তুমি কাম কৰি যোৱা তাইক সময় একেবাৰে নিদিয়ালো হয়তো এনেকুৱা এদিনৰ মূৰত অ'কে তাৰমানে কি হয় তাইক সময় নিদিয়ালোঁ তাই কিন্তু এইবিলাক আপত্তি নাই সময় নিদিয়াৰ হয় কিন্তু তথাপিও মাজে মাজে মানে এনেকুৱা এই মানে অলপ যে অভিমানেই অভিমান কৰে তথাপিও মানি লয় তাই তন সি যদি আছে মই আছোঁ তেনেকৈ চলি আছে আমাৰ লাভ এংগল তাৰপিছত জীৱনত যিখিনি পাব লাগে ধৰা এটা পিছত এটা এচিভমেণ্ট মোৰ ইনষ্ট্ৰুমেণ্টখিনি কিনিলোঁ কিমান কিমান মানে মানে এনেকুৱা হৈ গ'ল মোৰ ফ' ফেমিলি ফেমিলি মোক বহুত ফৰ্চ দিয়ে চাকৰি কৰ চাকৰি কৰ কিন্তু মই এই সূত্ৰে ক'ব বিচাৰোঁ চাকৰি লাগে চাকৰি লাগে সেইটো নকওঁ চাকৰি লাগে কিন্তু চাকৰি অবিহনে কিবাকিবি কাম কৰিব পাৰে মানুহে যদি নিজৰ ওপৰত মানে বল ৰাখে মই এইটো কৰিমেই চাকৰিতকৈ ওপৰত তাৰপিছত নিজে গোটেইখিনি কৰিলোঁ গোটেই টিম বনালোঁ এটা মোৰ লগত যিমানখিনি নিবনুৱা ল'ৰা আছিল ধৰা বহুত ল'ৰা এনেকুৱা আৰু মোৰ কি কথা মোৰ কিন্তু এংগলবোৰ এনেকুৱা যিবোৰ ল'ৰা মানে বেকাৰ বহি আছে ধৰা বেকাৰ বহি থাকে সেইবোৰ ল'ৰা মই ওলাই ওলাই লৈ আহোঁ মোৰ কামত লগাওঁ সিহঁতেও ভাল পালে দুই পইচা পালে আৰু মোৰ লগত কমলা কমলা বুলি কৈ পেলাই কাম কৰে এই কমলা ভাল তেনেকুৱা তেনেকুৱা ল'ৰাবিলাক মই উঠাই লৈ আহোঁ উঠাই লৈ পেলাই কামত লগালোঁ বহুত ল'ৰা মোৰ লগত কাম কৰিলে আৰু তাইও ছাপৰ্ট কৰিলে কিন্তু তাৰে মাজত এটা লাইভ এংগলত এটা মানে অলপমান থাকে ন মানে প্ৰকৃত ভালপা সফল হ'ব নোৱাৰি অলপ ফেমিলি ইছ্যু আহি যায় তাৰে পিছত মই মাজতে গম পালোঁ তাই বোলে মেট্ৰিক পাছ নহয় আণ্ডাৰ মেট্ৰিক তাৰপিছত কি হ'ল আণ্ডাৰ মেট্ৰিকটো তাৰপিছত অলপ ঘৰৰ পৰা অলপমান ইছ্যু কৰিলে কিয়চোন আজিৰ দিনত শিক্ষাটো ইম্পৰ্টেণ্ট এইটো নহয় বুলি নকওঁ শিক্ষা লাগে দেই কিন্তু মই মই মানুহ শিক্ষা বহুত ইম্পৰ্টেণ্ট কিন্তু তাইক মই পিছত দুদিনমান মই থাকিলোঁ বাৰু তেনেকৈ ঘৰত কেনেকৈ কথাটো কওঁ আমাৰ তাই যে মেট্ৰিক পাছ নহয় কিন্তু ছোৱালীটো টুৱেণ্টি ফ'ৰ এজ কিন্তু সেইটো কিন্তু তাই অলপ দেহাত সৰু টাইপ সেইটো মোৰ প্লাছ পইণ্ট আছিল মানে কি হ'ল তাইক মই অপেনৰ পৰা নামটো লগাই দিলোঁ তাৰপিছত ঘৰৰ পৰা গম পোৱা নাছিল বাৰু তাৰপিছত কি হ'ল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ন টুৱেণ্টি থ্ৰীত সাতাইছ জুলাই তাই মেট্ৰিকত পাছ কৰিলে তাকৰ ফাৰ্ষ্ট ডিভিজন লৈ পেলাই চবকে ডাঙৰ বস্তু সেইটোৱে মোৰ কাৰণে জীৱনত চাগৈ মানে তাই যিটো গিফ্ট দিলে সেইটো বহুত ডাঙৰ গিফ্ট হয়তো আজিৰ দিনত এনেকুৱা ৰিলেশ্যনশ্বিপ নাই হয়তো কোনোবা কাৰোবাৰ কাৰণে ইমানখিনি ডাঙৰ গিফ্ট দিব নোৱাৰে আৰু মইও বুকু ফালি ঘৰত ক'ব পাৰিছোঁ তাই মেট্ৰিক পাছ কৰিছে যিমানেই যাওক মানে তাইৰ টুৱেণ্টি এইজ টি তাৰ টুৱেণ্টি থ্ৰী চলিছে টুৱেণ্টি থ্ৰী কিন্তু কোনেও গম নাপায় তাই যে এখন অ'পেন স্কুলৰ পৰা তাই মেট্ৰিক পাছ কৰিলে তাৰপিছত আহিল তাই কলেজ লেভেল কলেজ লেভেলত মই কিউ ক'ত দিব পাৰোঁ ছাৰ তাৰপিছত তাইক মই আমাৰ অ'পেনৰ পৰা যিবোৰ ষ্টুডেণ্ট পা পা পাছ কৰে ৰেগুলাৰত অলপমান মানে লেট হয় আমাৰ গুৱাহাটীকজন মই মাথা মাৰিলোঁ তাৰপিছত নাইট অলপ লেট হ'ল লেট হোৱাৰ পিছত মই আমাৰ এই তোমাৰ এইখন এই গুৱাহাটী অসম চেটেল বিলৰ ফ্ৰণ্টত এখন কলেজ আছে তোমাৰ এই অভিজ্ঞানৰ নিচিনাই সেইখন কলেজত তোমাৰ নামটো লগাই দিলোঁ তাই এদিন দুদিন কলেজ গ'ল কেইদিনমান তাইৰ মনটো বহা নাছিল তাৰপিছত লাহে লাহে মনটো বহিল তাৰপিছত গ'ল কলেজ ভালো পালে তাৰপিছত পঢ়াটো মন বহিল এসপ্তাহ গ'ল চাই লৈ পেলাই তোমাৰ সাত আঠাইছ আগষ্ট আঠাইছ সাতাইছ আগষ্টৰ নিশা সৌ সৌদিনাখন মানে কি হৈছিল তোমাৰ আমি গোটেইকেইজনে মইতো ভব আমাৰ ছিংগাৰ গোটেইকেইজন আমাৰ লগৰ কেইটাই এই তোমাৰ খামৰেঙা বিল পানী খেতিৰ আগত তাতে আমি গোটেইকেইজন ফুৰিব গ'লোঁ তোমাৰ গধূলি তেতিয়া কেইটা বাজিছে আমি মই গ'লোঁ চাৰিটা বজাত ওলাই তাইকো লৈ গ'লো তাইকতো না বুলি নকয়ে মই যাম বুলি ক'লে তাইৰ আগতে এক্সাইটেড কমলৰ লগত যাম আৰু আৰু একো নালাগে তাৰপিছত আমাৰ মাকেও মাকেওতো আৰু যাবই দিয়ে তাৰপিছত এনেকৈ গ'লোঁ যাইলৈ গধূলি তেতিয়া আমি যাই পাইছোঁ চাৰে পাঁচটাত আগষ্টত তেতিয়া চাৰে পাঁচ চাৰে পাঁচটা ন ছয়টা বজাত যাই পাইছোঁ তেতিয়া অলপ পোহৰ থাকে তোমাৰ চাৰে ছটালৈ কাল সন্ধিয়া বুলি কয় ন তোমাৰ শামৰেগা বিলৰ পৰা অলপ আগত তোমাৰ মোৰ লগৰকেইটা জানে এটা এনেকুৱা তোমাৰ ক'ব গ'লে একদম জংঘলৰ মাজেদি ফালি যাব লাগে গোটেইকেইটা ৰিলচ কৰি আছে তাৰপিছত মই গ'লোঁ তাই গ'লোঁ কাল সন্ধিয়াত এনেকুৱা আকাশখন এনেকৈ ঘেৰি আহিছে এনেকৈ ঘেৰি আহিছে একদম মানে তোমাৰ ক'ব গ'লে ভয়ানক দৃশ্য সেইটো মানে এনেকুৱা ভয়ানক দৃশ্য তাই কৈছে ব'লা আৰু বৰষুণ যাক এনেকুৱা টাইপত আহিছে তোমাৰ মানে ক'লোঁ কি মানে বৰষুণত তিতি উৎপাত গোটেইকেইজন বৰষুণত তিতি উৎপাত তাৰপিছত আৰু গোটেইকেইজন ক'ৰবাত ক'ৰবাত গ'ল মই আৰু তাই ফচি গ'লোঁ তাৰে কাষত তাৰপিছত কি হ'ল এখন শ্মশান আছে বোলে মইতো নাজানো তাৰপিছত তাইক ৰেংকোট ৰেংকুট পিন্ধাই দিলোঁ গোটেই ৰেংকুট চেংকুট পিন্ধাই বোলে তাই এটা ক'ত কৈছে সেইদিনাখন হয়তো ভগৱানেও কৈছে তাইক অলপ মৰম কৰ তাই কৈছে কি তুমি এনেকৈ সদায় মৰম কৰিবা ভাল লাগে মানে অলপ সময় হ'লেও ভাল লাগে অলপ কেয়াৰ ল'বা মোৰ সেই কথাখিনি ক'লে তাৰপিছত আহিলোঁ তাৰপিছত মই আৰু এটা ইয়াতে এটা কথা কাৰপিছত লগৰজনে ক'লে সিও গাড়ী এখন লৈছে সি কৈছে কমল আজি খানা খাওঁ মই ভাবিছোঁ নাখাওঁ নেকি কিয় এই মোৰ লগত আছে তই কিয় মই ভাবিছোঁ চাহ ভাই আজি তাই মোৰ লগত আহিছে তাই মোৰ পাৰ্চনেল তাই মোৰ প্ৰফেচনেল নহয় মোৰ মোৰ লাইফৰ এটা উদ্দেশ্য থাকে পাৰ্চনেল লাইফ আৰু প্ৰফেচনেল লাইফ কেতিয়াও মিছ কৰিব নিবিচাৰোঁ মই যাৰ লগত যি কৰোঁ ছোৱালীৰ লগত এক্টিং কৰোঁ বা কাৰোবাৰ লগত কোনোবা ছোৱালীৰ লগ কৰোঁ সেইটো মোৰ পাৰ্চনেল লাইফ তাই মোৰ প্ৰফেচনেল অন্য সেইটো মোৰ পাৰ্চ প্ৰফেচনেল লাইফ সেইটো মোৰ পাৰ্চনেল সেইকাৰণে মই তাইক তাতে মিছ কৰিব নিবিচাৰোঁ এই দুটা বাজত তাই মোৰ পাৰ্চনেল হয় তাৰপিছত কথাটো ক'লোঁ কওঁতে কৈছে সেই হ'ব দে আৰু কিমান পাৰ্চনেল প্ৰফেচনেল কৈ থাকা আজি হ'ব দে তই ৰাতিকৈ গ'লেও কথা নাই তেনেকৈ মাকক ফোন কৰিলোঁ যে অলপ দেৰি হ'ব বেয়া পাব নেকি কৈছে মাকে কৈছে আহ হ'ব দে কথা নাই দহটামান বাজিব দহটা চাৰে দহটামান কৈছে হ'ব খালী ভালকৈ আহি ল'ল তাৰপিছত ধুনীয়াকৈ আহিলোঁ খানা খালোঁ খানা খাই পেলাই চাৰে দহটা ৰাতি চাৰে এঘাৰটা বাজিছে ঘৰত থলোঁ থৈ লৈ পেলাই তাইক থৈ লওঁ ৰাতিপুৱা কোনো কথা বতৰা নাই তাই দহটা বজাত কল কৰিছে কি মোৰ জয়বংলা আহিছে চকুটো ফুলিছে মই অলপ এই ফাৰ্মাচীৰ পৰা আহোঁ তাই ফাৰ্মাচীত গ'ল দুনবাটিৰ ফাৰ্মাচীৰ পৰা আহিল তাৰপিছত আহি পেলাই তাৰপিছত মাকে মোক ফোন কৰিছে পাপা আমাৰ ছোৱালীটোৰ কিবা এটা হৈছে কান্দি কান্দি তাকো মানে এনেকুৱা ভয়ানক দৃশ্য মানে কান্দি কান্দি মানে এনেকুৱা মই মানে লগালগ মানে গা ধুই আছোঁ আনি মৌক চৌক পেলাই পেলাই ক'ত গৈছোঁ হিচাপ নাই আৰু লগালগ পেণ্টটো পিন্ধিছোঁ আৰু লগালগ জোতা মাৰিছোঁ তাত তাই ফোন কৰিছে মই এতিয়া অলপ ভালেই আছোঁ কথাটো যেতিয়া শুনিছোঁ অলপ আমাৰ ৰিয়েলাইজোঁ ৰিয়েলাইজ লগৰ এজন আছিল মোৰ দেৱজিত ডেকা মোৰ লগৰ টিক্লা তাক মই লৈ গৈছোঁ তাৰপিছত তাক ক'লোঁ ব'লচোন ইমাৰ্জেঞ্চি হৈছে তাৰপিছত সি গ'ল তাৰপিছত চাই গৈছোঁ তাই বিচনাত টোপনি মাৰি আছে এটা শুনাত তাৰপিছত মই কৈছোঁ তুমি ভালে আছানে তাই কৈছে বৰ্তমান আছোঁ মোক অলপ ৰেষ্ট লাগে মই কৈছোঁ ৰেষ্ট নহয় ব'লা মেডিকেল ব'লা ইমান নিগেটিভ থিংকিং অহাই নাই মোৰ একেবাৰে তাই কৈছে কি অলপ লাহে লাহে যাওঁ ৰেষ্ট লওঁ মই মই ভবা নাই ইমান নিগেটিভ থিংকিং তাৰপিছত ৰেষ্ট লওঁ বুলি ক'লে তাৰপিছত মই ভাবিছোঁ অলপ ৰেষ্ট লওক মাকে কান্দি আছে মই চ' নাকান্দিব মই মই এটা বস্তু সুৰী বুলি মাতোঁ কিয়চোন তথাপিও যেতিয়ালৈকে যিটো সম্পৰ্ক নহয় তেতিয়ালৈকে মই সম্পৰ্কটো নাম দিব নিবিচাৰোঁ আৰু সেইটো মই বিচাৰোঁ কিয়চোন সুৰিবলৈ সুৰি আপুনি নাকান্দিব তাৰপিছত আৰু তাই ভাল পাব তাৰপিছত এনেকৈ মাকে অলপ মন থাকিল দুঘণ্টা সময়ত মই টাইম ৱেষ্ট কৰি দিলোঁ দুঘণ্টা মই টাইম ৱেষ্ট কৰি দিলোঁ দুঘণ্টা পিছত তাই তাই কাপোৰ মেডিকেলত যাম তাই নিজে কাপোৰ পিন্ধিলোঁ আৰু কি মেডিকেলত যাবৰ কাৰণে তথাপিও মেডিকেল যাওঁ যোৱাৰ কাৰণে পেচাৰ চেছা কৰি আহিল খোজকাঢ়ি আৰু এঘণ্টা সময়ত টাইমেজ কৰি দিলে এঘণ্টা সময়ত ডাইমেজ কৰাৰ পিছত তাই দুঘণ্টাৰ পিছত যেতিয়া মই কিবা খোৱাৰ কাৰণে উঠাওক উঠাওক তাই এনেকুৱা কৰে তাৰপিছত মোৰ কেছটো কি তাইতো ভৰিখন চাওঁ তাই পেৰেলাইজ চলটো তাৰপিছত আৰু মোৰ মাথা নষ্ট তাই পেৰেলাইজ হ'ল তাৰপিছত আৰু মই তাৰপিছত আৰু মাথা কাম কৰা নাই আৰু মাথাত তাৰে পিছত আৰু মোৰ পূৰা নিগেটিভ থিংকিং মোৰ মাথা পুৰা গৈছে আৰু সেইখিনি তাৰপৰা আৰু ভগৱানে যেনে ক'ত লৈ যাই আছে মোক তাৰপিছত আৰু তাৰপিছত কি হয় তেল মাকে তেল গৰম কৰি দিয়ে মই আৰু মালিচ কৰোঁ ভৰিখনত তাৰপিছত আৰু সেই সেইকেইদিন সেইদিনা আৰু একো নাই তাইক মই ক'লাত লৈছোঁ লৈ পেলাই এবাৰ দুবাৰ ভাত খুৱাই দিছোঁ ভাত খোৱাৰ পিছত তাই আৰু কি আৰু তাই আৰু বমি কৰি দিয়ে ঘপককৈ তাৰপিছত আৰু মই ভাবিছোঁ নাই নাই মেডিকেল নিবালে এম্বুলেঞ্চ মাতি আছোঁ এম্বুলেঞ্চৰ টাইমত অহা নাই তাৰপিছত আৰু মাথা নষ্ট তাৰপিছত এম্বুলেঞ্চ আনাই তাৰপিছত আৰু কি হ'ল তাৰপিছত তাই তাইক মই তেল গৰম কৰিব যাওঁ তাই মোক তাই মোৰ বিচাৰি থাকে কমলক মাথা আছোঁ কমলক মাথা আছোঁ তাই মোৰ হাতত টানি টানি ধৰে ময়ো বুজি নাপাওঁ কিয় কণ্ডিশ্যনটো বেয়া বুজি পাইছোঁ তাই যে কিবা এটা হয় হ'ব বা মইতো নাজানো ন তাই মোৰ হাতত টানি টানি ধৰে শুনা ন তুমি মূলত থাকানা তুমি মূলত থাকা না তুমি নাযাবা নাই দি মূলত থাকা চমাই তুমি মূলত থাকা কমলক মাতাছৰ মাকক কয় দেউতাকেতো নায়েই ঘৰত টানি টানি আনে টানি টানি আনে তাৰপিছত আৰু তাৰপিছত মাজতে যেতিয়া মই তাইক তাইৰ চকুৰ ফালে চাওঁ তাৰপিছত তাইৰ চকুৰে নেদেখা হৈ গৈছে তাৰপিছত ইয়াতে এটা কথা আছে মানে মানুহ ঢুকোৱাৰ আগত কেইটামান ৰিজন কেইটামান বস্তু চিমটম পোৱা যায় হয়তো কিছুমানে চকু দি নেদেখা হয় কিছুমানে কিবা কেইটামান থাকে মই জানো কিন্তু মই সেইটো কিয় নিজৰ ওপৰত মানে নিজৰ ওপৰত পাইছোঁ কিয়নো মোৰ মা দুখনতেও একেই হৈছে চেম মানে চকুৰে নেদেখা হৈছে তেনেকৈ বিচাৰে চকুৰি নেদেখা হৈছে তাৰপিছত আৰু ভ্ৰম পকে এইটো এইটো তাই ভ্ৰম পকে মানুহ তাই অলপ মানে ভ্ৰম বকিও আনো ব্ৰেইন নকৰাকৈ ঠিক আছে ব্ৰেনে ব্ৰেনে কাম নকৰাইছে তেতিয়া মই ভাবিছোঁ এইটো আৰু মাকো কোৱা নাই কিন্তু নিজকে নিজে শান্তনা এটা দিছোঁ কিবা এটা বহুত বেয়া ফালে যাই আছে কিন্তু সেইখিনি সময়ত শান্তনা নহয় সেইখিনি সময়ত ষ্ট্ৰং আৰু এইটো ষ্ট্ৰং হয়তো মোৰ মা ঢুকাতো এটা পাই গৈছোঁ এটা তিনি বছৰ আগতে শিকাত আমি দুটা পাই গৈছোঁ ভাইটি আৰু মই মানে কিয় সেনেকুৱা টাইমত আমাক ষ্ট্ৰং কৰাই দিছে ভগৱানে এতিয়াতো আৰু কামেই নাই এতিয়াতো আৰু ষ্ট্ৰঙৰ এক্সাৰ্চ আৰু এতিয়াতো যদি মই খালি ঢুকা বুলি কওঁ মোৰ কোনো টেনচন নাই ভগৱানে মাৰি দিলেও টেনচন নাই কেছটো কি মানে ইমান ষ্ট্ৰং মানে সেইখিনি টাইমত মই খালি কেনেকৈ মেডিকেলত লৈ যাওঁ এম্বুলেঞ্চত ফোন কৰিছোঁ এম্বুলেঞ্চ অহা নাই তাৰপিছত তাই মোক কৈছে তো মই মই তোমাক মেডিকেলত যাম কিন্তু তোমাৰ গাড়ীত বিলিভ কৰক তাইৰ কাৰণে গাড়ী চাড়ীটো মই ল'লোঁ কিন্তু তাই মাত্ৰ দুদিন মোৰ গাড়ীত উঠিছে আৰু তাৰে পৰা এসপ্তাহৰ আগত পূৰা পাৰ্চনকৈ গাড়ীত উঠিছে আৰু সেইদিনে উঠিছে সেইটো হ'ল সাতাইছ সাতাইছ জুলাই মোৰ বাৰ্থডেদিনা আৰু সেইদিনা তাইক মই দাঙি আছোঁ গাড়ীত সোমাবই নাপালোঁ সোমালোঁ তাই এনেকৈ এনেকৈ কৰিলে কিবা এটা কৰি পেলাই য'ত একদম হুলস্থুল গোটেই জেগা সোমালোঁ গাড়ীত লৈ গ'লোঁ তাৰপিছত চিঞৰি আছে য'তেই মেডিকেল পা তাতে সোমাই দিয়ে তাৰপিছত নুনমাটি ৰিফাইণ্ডেৰীত ভৰাই দিছোঁ তাইক ভৰাই দি পেলাই মোৰ মাথা কাম কৰা নাই তাৰে মানুহ আছে হা তাৰপিছত অঁ তাৰপিছত তাতো এটা জমনি আছে কেছ যেতিয়া মই নুনমাটি শ্বহীদ নগৰত মোৰ ক'লা গাড়ীখন লৈ যাইছোঁ কে ভি ফটোগ্ৰাফী পিছফালৰ পৰা মানে মনত পৰিছে এইবোৰ কথা কৈছোঁ পিছফালৰ পৰা চাৰিজনে পাঁচজন ল'ৰাই খেদিছে কিডনেপাৰ বুলি মানে কেছটো কি এখন ক'লা গাড়ীত যদি তিৰোতা মানুহ এজন চিঞৰি থাকে মইতো আছোঁ পিছফালে এজন আগত ড্ৰাইভ কৰি আছে মোৰ মাথা কাম কৰে পিছতহে গম পাইছোঁ মানে কীডনা চিঞৰি আছে নাই কীডনাপা বুলি ভাবিছে খেদি মানে খেদি আছে খেদি আছে খেদিখিনি যেতিয়া মেডিকেলত সোমালোঁ তাৰপিছত গম পাইছোঁ সেইটো পিছত গম পাইছোঁ ল'ৰাকেইজন এৰি দিলে অঁ মেডিকেলৰ কেছ তাৰপিছত চিনি পাইছে মাক ছোৱালীটোৰ মাক তাৰপিছত মোকো দেখা পালে এৰি দিলে তাৰপিছত ধুনীয়াকৈ গ'লোঁ মেডিকেলত যাওঁতে তাৰপিছত চিটুৱেশ্যনটো এনেকুৱা বেয়া তাৰপিছত ডক্টৰে লৈ গৈছে ডক্টৰে লৈ গৈছে তাৰপিছত চাইছে চাই লৈ তাৰপিছত আৰু ময়ো চাইছোঁ মাকে কান্দি আছে পকাত মাককে চাম নে তাইকে চাওঁ তো সেইফালে তাৰপিছত মানে তোমাৰ এই যোনটো যে লাষ্ট টাইমত যে দিয়ে চকটো যে চকটো এনেকৈ দিছে তোমাৰ পূৰা চিনেমাৰ নিচিনা এনেকৈ দিছে তাৰপিছত মই ক'ব নোৱাৰোঁ মানে এনেকুৱা ভয়ানক দৃশ্য মই হয়তো তোমাৰ মই সেই দিনটো জানো মানে কেনেকুৱা হাহুৱে নে কান্দো নিজৰে দুখৰ কথা মানে তাই এনেকৈ উঠে এই জাতকা গেটাৰ তাৰপিছত ডক্তৰে ক'লে কি তাইক জি এম চিত ৰেফাৰ কৰা তেতিয়া ময়ো অলপ কিবা গম পাইছোঁ অলৰেডি কিন্তু ক'ব পৰা নাই দুখটো মানে কেনেকুৱা মই এতিয়া হয়তো ময়ো আজি ছুইচাইড কৰি দিলোঁ হয় কিন্তু মোৰ ভাইটিয়ে আহি পাইছে সেইখিনি টাইমত ই মোৰ পূৰা ফুল ছাপৰ্ট ই মোৰ ভাই নহয় লগৰ ই মোৰ লগৰ হয় মই বহুতেই ভাই বুলি কয় কিন্তু লগৰ নিচিনা গোটেইখিনি চাপৰ্ট মা দেউতা গোটেইখিনি ই মোৰ আৰু দেউতা ই আহিল আহিলে বোলে বুজালে তই ষ্ট্ৰং হ তই ষ্ট্ৰং হ ষ্ট্ৰং কৰিলোঁ কিবা কিবি কিহখন কিখন মোৰ দেউতাও আছে বেকত দেউতাকো চাব লাগিব তাৰপিছত আৰু জি এম চিত পৰা গ'লোঁ জি এম চিত লগালগ তোমাৰ গাড়ীত এম্বুলেঞ্চত গ'লোঁ কান্দি কান্দি গৈ আছোঁ জি এম চিত তোমাৰ যেতিয়া যাই পেলাই ডক্তৰে লাজ লিখি দিছে ডেট তাৰপিছত আৰু কি ক'ম আৰু সেনেকুৱা মানে ক'ব গ'লে আজিৰ দিনত এনেকুৱা প্ৰেম পাবলৈ বহুত টান কিয়চোন মানে হয়তো এজনী ছোৱালীয়ে কাৰোবাৰ কাৰণে ইমানখিনি কৰি লৈ পেলাই তাইৰ ছাপৰ্টত হয়তো জীৱনত যিখিনি কৰিলোঁ মানে বহুতে বুলি ভাবোঁ মই নিজকে আৰু তাইও মোৰ কাৰণে যিখিনি ধৰা এজনী শিক্ষা নথকা ছোৱালী যাতে তাই নিজকে শিক্ষা লৈ পেলাই মেট্ৰিকৰ ফাৰ্ষ্ট ডিভিজন হয়তো বহুত সৰু কথা এইটো কিন্তু তাই মোৰ কাৰণে পঢ়িলে মোৰ ঘৰখনৰ কাৰণে পঢ়িলে আৰু তাই ঢুকাই থাকিলে তাই তাতকৈ আৰু ডাঙৰ বস্তু নাই তাৰপিছত তাইতো ঢুকালে তাৰপিছত পিছদিনা ডেট বডি আনিল ঘৰত তাৰপিছত মাকৰ অৱস্থা কি আৰু মাকে মানে মাকে কি ক'ম আৰু মাকে বেহুজ হৈ আছে বোলে দুদিন তাৰপিছত মই গ'লোঁ তাৰপিছত চোতালত চোতালৰ দৃশ্যটো ক'ব গ'লে চিনামাৰ নিচিনা চোতালত ডেড বডিটো পৰি আছে মই ওচৰত এনেকৈ চাই আছোঁ মানে অহা নাই তাতে আৰু অলপমান মাথাটো ঘূৰাই আছে বেহুজ হৈ আছোঁ যেতিয়া ডেড বডি আহিছে মানে কেনেকুৱা আহিছে মোৰ ভাইটিও আছে চিঞৰি পালে একেবাৰে মাথা কামেই কৰা নাই সি মাথা একেবাৰে কাম কৰা নাই সেই দৃশ্যটো যেতিয়া তাইৰ ডেড বডি তোমাৰ মাটিত পৰি আছে যেনেকৈ চিঞৰিছোঁ মানে জীৱনত হয়তো চাগে ক'লে বেয়া শুনি ক'লে বেয়া শুনি মা মৰতে ইমান কান্দা নাই কিয়চোন মানুহ ক'লে বেয়া ক'ব মাক মৰতে কান্দা নাই কিন্তু তাইৰ মৰতে কান্দিছে সেইটো বেয়া শুনি কিন্তু কিয় কওকচোন মা মৰতে কান্দা নাই মানে মা মৰতে আমি এটা প্ৰিপেয়াৰ হৈ আছোঁ এটা প্ৰিপেয়াৰ হৈছোঁ মা যাব ডক্তৰে মোক কৈ থৈ দিছে মা যাব ডক্তৰে কৈ থৈ দিছে আমি প্ৰিপেয়াৰ হৈ গৈছোঁ দুই মাহৰ পৰা হয়তো মা যাওঁতে অলপ আমি হয়তো কান্দিছোঁ কিন্তু সেইটো ফিলিংছত নহয়তো মাৰ কাৰণে প্ৰিপেয়াৰ হৈছোঁ কিন্তু এই যিটো ইনচিডেণ্ট হৈছে মোৰ লগত হৈ গৈছেতো তাই মানে তোমাৰ ক'ব গ'লে বাৰ ঘণ্টা নহওঁতে তাই ঢুকাই গ'ল এনেকৈ তোমাৰ লগত মই যেনেকৈ কথা পাতিছোঁ ৰাতিপুৱা তুমি দহটা বজাত ঢুকাই যাবা সেনেকুৱা চিটুৱেশ্যন চবতকৈ বেয়া চিটুৱেশ্যন নোৱাৰি একদম সম্ভৱ মই অন্ধকাৰ হৈ গৈছে গোটেই পৃথিৱীখন মই কেনেকুৱা হৈ গৈছে অৱস্থা বেয়া তাৰপিছত তাইৰ ডেড বডি পৰি আছে মাকে চিঞৰি আছে তাৰপিছত মোকো ৰাইজৰ মানুহখিনি সান্তনা দিছে তোমাৰ ভাগ্যত নাই তুমি নাকান্দিবা মই পগলা হৈ গৈছে সেইদিনা জীৱনত জীৱনত এনেকুৱা দুখ যাতে কাৰো নাহক এইটোৱে মই সেই কৰোঁ আৰু সম্পৰ্কবোৰ যে মানুহক এটাই বস্তু কওঁ মই এটাই কওঁ সম্পৰ্কবোৰ যাতে ভালকৈ বজাই ৰাখক আৰু সম্পৰ্ক ৰিলেশ্যনশ্বিপবোৰতে এটা কথা কওঁ ভাল সম্পৰ্ক এনে সম্পৰ্কটো বহুত পোৱা যাব কিন্তু ভাল সম্পৰ্ক কৰিব হ'লে অলপ দুজনৰ বজাত বুজাবুজি আণ্ডাৰষ্টেণ্ডিং আৰু হয়তো অলপ সময় কম দিয়ক এইটো মই এতিয়া ভালৰ ফালৰ পৰা কৈছোঁ মানে ৰিলেশ্যনশ্বিপটো ভাল থাকে আৰু হয়তো সেইটো মোৰ সেইখিনি মই ভাল আছিল কিন্তু হয়তো এতিয়া পস্তাই আছোঁ কিন্তু তাইক মই সময় দিয়া নাছিলোঁ অলপমান কম সময় দিছিলোঁ এতিয়া অলপ দুখ লাগে কিন্তু সম্পৰ্কটো ভাল আছিল আৰু বুজি পাইছিল বহুতখিনি মানুহ ক'ব পাৰি শিক্ষা কম থকা বুলি তাই অলপমান সেই নহয় শিক্ষা ইম্পৰ্টেণ্ট কিন্তু চবতকৈ ডাঙৰ বস্তু এই পৃথিৱীত জ্ঞান জ্ঞানটো বহুত ইম্পৰ্টেণ্ট যদি জ্ঞান থাকে শিক্ষাও আহৰণ কৰিব পাৰি এইটো মই মানো এইটোৱেখিনিয়ে আৰু মোৰ জীৱনত যিটো দুখৰ কথা কাৰো লগত নহওক আৰু ভালপোৱা ভাল পাব ভালপোৱা হৈ থাকিব লাগে কিন্তু ভালপোৱাত সত্য বিশ্বাস এইখিনি আছিল আৰু হয়তো তাই যোৱাৰ পিছত সেই সত্য এতিয়া মোৰ লগত আছে আৰু হয়তো সেইকাৰণে হয়তো মোৰ এতিয়া বেলেগ কোনোবা যদি কৈ তই বেলেগ ছোৱালী কোনোবা যদি ৰেচপঞ্চ দিয়ে তই দিবি এতিয়া তুমিয়ে কোৱাচোন বাৰু ইমানখিনি হৈ যোৱাৰ পিছত বহুতে প্ৰশ্ন কৰে বহুত ল'ৰা ছোৱালীয়ে তই বেলেগ ছোৱালী চুমি পাৰিবা ইমান সহজ নহয়তো পটককৈ শিকোৱাটো কিমান দিন হৈছেনো অভিয়াছলি আৰু এটা কথা কয় ইয়াতে মই পাম ছোৱালীয়ে বা তুমিও পাবা এতিয়া তুমি ছাকচেছখিনিহে পাবা কিন্তু যিজন হাতত ধৰিছিল জিৰ'ৰ পৰা হিৰ' বনাইছিল সেইজনকতো নোপোৱা সেইটো কথা সেইটোতে এতিয়া আমাৰ বিকাশ বিকাশৰ এতিয়া যিটো মোৰ লগৰ সেইখিনি সময়ত ই মোক চাপৰ্ট কৰিলোঁ মানুহ ৰিচেণ্টলি লাষ্ট কৈছে ভাই যি হ'ল হ'ল এতিয়াটো আগবাঢ়িব লাগিব জীৱন এতিয়া মই যিটো পিংকি আৰু বিকাশৰ যিটো ৰিলেশ্যনশ্বিপটো দেখিলোঁ দেখাৰ লগে লগে যিটো সি মানে অলপ হেৰি বহুতে বিকাশ আৰু পিংকিক মানে তাইৰ দেখাত ধুনীয়া নহয় বুলি বহুত মানে কেইটামান ওলাইছিল কেইটামান পষ্ট মই কমেণ্ট পাছ কৰিছোঁ আৰু মোৰ লাগি গৈছে গাত কিয়নো মানুহ দেখাত ধুনীয়া সেইটো মেটাৰ নকৰে মেটাৰ কৰে এই অন্তৰখন তুমি যদি দেখাত বেয়া হোৱা তুমি যদি মুখত এটা হেৰি ৰাখা বা মুখত এটা ধুনীয়াকৈ স্মাইল ৰাখা তেতিয়া তোমাৰ সেই বেয়া মানুহটো ভাল হৈছে সেইটো ইম্পৰ্টেণ্ট এতিয়া সেইটো ক্ষেত্ৰত বিকাশৰ যিটো যিদিনা ছাৰপ্ৰাইজ দিছে মই সেইদিনা মানে নিজকে নিজে যিটো চাইছোঁ ভিডিঅ'টো মই যোৱা কথা আছিল মানে মই আমাৰ টাইম নোলায় মানে গোটেইখিনি টিমটোৰ মানে নিজৰে চকু পানী লাগিছে এনেকুৱা লাগিছে যাতে সি যিটো কৰিলে ময়ে কৰা যেন লাগিছে এনেকুৱা টাইপ মানে এনেকুৱা এটা ময়ে ভাবিছিলোঁ প্লেনিং পিছলৈকে এনেকুৱা এটা কৰিম কিন্তু জীৱনক তাৰ সম্পৰ্কটো ভাল ভাল লাগিছে সিও এনেকুৱা এটা তাৰো বিয়াখন আহি আছে তাৰে মানে কামনা কৰোঁ ভালে ভালে থাকক যেন লগৰো হৈ গ'ল বাকীখিনি সম্পৰ্কবোৰ সম্পৰ্ক হৈ থাকিলে বাকী এটা কথা সুধিবলৈ থাকি গ'ল যে ডাক্তৰে কি বুলি কৈছিলে তেখেতৰ মানে কি হৈছিলে কিহৰ কাৰণে ডাক্তৰে ক'লে কি তোমাৰ যেতিয়া মইতো একোতো তদ্বত পোৱাই নাই গোটেইখিনিতো ইমান ফাষ্ট ইমান ফাষ্ট যে সুধিব গ'লে টাইমে বনায় ক'ত কি হৈ গ'ল চাফা বাৰ ঘণ্টা যেতিয়া পষ্টমৰ্টম ৰিপৰ্ট আহিল তাৰপিছত তাই বোলে তোমাৰ ডায়েবেটিছ ছিক্স হাণ্ড্ৰেড প্লাছ পাই গৈছে ছিক্স হাণ্ড্ৰেড প্লাছ পালে আৰু তাই কি হ'ল যেতিয়া পৰিছিল চেয়াৰ এখন আছিল পিছফালে বেক চাইড অলপ ডুপ পালে তোমাৰ সেই দুটাৰ কাৰণে তোমাৰ ৰিজাৰ্ণত অলপ ইফেক্ট হৈ পেলাই গুচি গ'ল পটককৈ এজটো তাই টুৱেণ্টি টুৱেণ্টি তোমাৰ এইবাৰ টুৱেণ্টি দহ জানুৱাৰী টুৱেণ্টি ফ'ৰ হৈছিল হৈছিল টুৱেণ্টি ফ'ৰ কিন্তু তাই দেখাত অলপমান ছোৱালীটো অলপমান অলপ চাপৰ আছিল কিন্তু সেইটোৱে মোৰ প্লাছ পইণ্ট আছিল কলেজ লাইফত তাই কলেজত দিয়াৰ কাৰণে এটা বৰ হেৰি আছিল তাই নৰ্মেল ষ্টুডেণ্টৰ লগত পঢ়ি আছিল কোনো পাত্তাই পোৱা নাছিল তাই যে টুৱেণ্টি ফ'ৰ এজ এই এইটিন ছিক্সটিন এজৰ ষ্টুডেণ্টৰ লগত তাই সোমাই থাকে পাত্তাই দিবা মানুহে সেইটো মই ভাল আছিল সেইটোৱে এনেকুৱা যাতে কাৰো লগত নহওক দেই সেইটোৱে কথা আৰু দেই আৰু এইটো এপিচড চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আপোনালোকে